অন্যান্য বছৰৰ দৰে এই বছৰো নগাঁও জিলাৰ জুৰিয়াত জুৰিয়া শ্ৰী শ্ৰী শংকৰদেৱ মন্দিৰ সমিতিৰ সৌজন্যত শ্ৰী শ্ৰী শংকৰদেৱৰ মন্দিৰত 12 আৰু 13 নৱেম্বৰ তাৰিখে দুদিনীয়াকৈ শ্ৰীকৃষ্ণৰ ৰাসক্ৰিয়া মহোৎসৱৰ আয়োজন কৰা হৈছে। বৃহত্তৰ জুৰিয়াৰ বাৰগঞা ৰাইজৰ একমাত্ৰ স্থান শ্ৰী শ্ৰী শংকৰদেৱ মন্দিৰত সকলোৱে মিলি পালন কৰে গুৰুজনাই দি যোৱা তেওঁৰ কলা সংস্কৃতিসমূহ। পূৰ্বৰ পৰম্পৰা অব্যাহত ৰাখি পালন কৰিবলৈ লোৱা উক্ত অনুষ্ঠানত ৰাইজৰ উপস্থিতি একান্তভাৱে কামনা কৰিছে উদযাপন সমিতিয়ে। জুৰিয়াত প্ৰতি বছৰে আপুনি এটা মানে জুৰিয়াবাসীক এটা বেলেগ বেলেগ কামত দি আছে প্ৰতিটো হেৰিয়াতে সাংস্কৃতিক দিশত। ৰাসতো তেনেকৈ আপুনি প্ৰতি বছৰে দিয়া দেখা পাইছোঁ। এইবছৰ আপুনি এটা বেলেগ হেৰিতে আৰম্ভ কৰিছে, কেনেকৈ আপোনাৰ মনত ভাৱ হয় এইবিলাক? আচলতে সামাজিক কাম কৰি খুবেই ভাল পাওঁ, এটা কনষ্ট্ৰাকটিভ মাইণ্ড আছে, ৰাইজৰ সহায় সহযোগ এই ক্ষেত্ৰত বহুত গুৰুত্বপূৰ্ণ। এইবাৰ বহুত দিনৰ পৰা ভাবিছিলোঁ, ন ন প্ৰগতি শিল্পী সমাজৰ এই খৰাটো মই আগত দেখিছিলোঁ আপোনাৰ হেৰিয়াত কচলুক হোৱা। এতিয়াই মই মানে এটা কল্পনা কৰিছিলোঁ জুৰিয়ালৈ তেখেতসকলৰ যদি গোটেই পৰিৱেশনটো দিব পাৰোঁ যথেষ্ট ভাল লাগিব। সেইকাৰণে মই 3 মাহমানৰ আগতে তেখেতসকলৰ এগ্ৰিমেণ্ট কৰিছিলোঁ যে সেইটো জুৰিয়াত নিশ্চয় থাকিব পাৰি, ৰাইজৰ সহায় সহযোগ লাভ কৰিম, সেইমতে ৰাইজৰ দান কৰ্মৰে সহায় সহযোগিতাত মই এইখিনি কৰিবলৈ সক্ষম হৈছোঁ। আপোনাৰ নামটো? পংকজ ভূঞা, উদযাপন কমিটিৰ মই ছেক্ৰেটাৰী। এই উচিতে মই অসমৰ জুৰিয়াবাসী ৰাইজৰ সহায় সহযোগিতা উৎসৱটোৰ উপস্থিতি কামনা কৰিছোঁ।